হাতুরগী রাম ধেনু মরমে রাখিছে আবুরি, উকুরে তুমি মোর মিঠা সাধু সপোনে দি থকে সামরি, ভুয়তি মন থমকে তোমার মাতে শুনি, সাজি থোৱা মোর ভাল পোৱা কাশি গঙ্গা তোমাতে হয় বিলি, তুমি হিরে হিরে আলোকুয়া কাশি গঙ্গা তোমাতে মই বিলি, আকাশী গঙ্গা আকাশী ধৈর্যর পরীক্ষা নলবা দেই সূর্য, মোক এক মিনিট সময় নালাগে তোমাক চাকরির পর উলিয়ার কথা বলা, লাস্ট টাইমের কারণে শুধু সচা কথাটো কোৱা, কোনে এইবর কাম করেছে? নিহাল নামৰ লড়া এজনে, আসলতে কি জানো, নিহালর ভাল পাখিনি বুঝি পাব কারণে তয় ইমান ম্যাচিওরে হওয়া নাই, তোক দি যাওয়া কথা রাখব কারণে নিহালে আজি কি পর্যায়লৈ যাবলগা হয়েছে তো দেখিছ? তুমি অকল রন্দীপর কথাই কেউ ভাবি আছা, তুমি পাহরি গৈছা নেকি যে রন্দীপর বাহিরেও তোমার আরো এজন ভাইটি আছে? অভিমন্যু ঘরত না থাকিলে কি হল? মূর্তো এনেকুয়া লাগে দেউতার আটাইতক প্রিয় অভিমন্যুহে। আর কিমান পলাবি আমার পরা?
নিহাল চাগে টোপনিৰ পৰা উঠাই নাই। চাওঁ ভাল লাগিছেনে? ধুনীয়া লাগিছে। কিহৰ ইমান আয়োজন চলিছে হা? নিহাল চাগে টোপনিৰ পৰা উঠাই নাই। চাওঁ ভাল লাগিছেনে? ধুনীয়া লাগিছে সঁচাকে, একদম কিউট। আজি কিন্তু মই নিহালক ভিন্দু বুলি মাতিম দেই, শুনিছনে নাই? কি কৰি আছ তই এইবোৰ? টেনটেনে চা আৰু কি কি কৰি আছ? আজি ফাইনেলি তই নিহালক ভাল পাওঁ বুলি কবি, কমটি ভাল দিম দে আজি। তহঁতৰ বিয়া বিয়া ফিল্ড মই আজিয়ে পাই গৈছো। আজি ফাইনেলি নিহাল আৰু সন্ধ্যাৰ লাভ ষ্টৰী আৰম্ভ। শুনচোন, নিহালৰ কাৰণে কি বনাবি ক? পায়স বনাম বুলি ভাবিছোঁ, সি ভাল পায়। চেনি অলপ বেছিকৈ দিবি, নিহালে চেনি খায়ো ভাল পায়। তোৰ অলপ বেছি হৈছে, মাৰ খাব মন গৈছে নেকি বাৰু? চৰি চৰি, যা এতিয়া তই নিজৰ কাম কৰ, মই মোৰ কাম কৰোঁ, নিহাল আহি পাবহি হৈছে। যা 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 যা। আপোনালোকে আপোনালোকে মোক কিমান মাৰিছে? কিয় পলাই কিয় ফুৰিছিলে আমাৰ পৰা? সিহঁত দুজনী নিৰাপত্তাৰ কাৰণে। সিহঁত দুজনী কোন হয় সঁচা কথা ক? আপোনাৰ ভাগিন। কি প্ৰমাণ আছে তোৰ তাত যে সিহঁত দুজনী মোৰেই ভাগিন? মই জানিছিলোঁ এইটো প্ৰশ্নৰ সন্মুখীন হ'ম বুলি। ৰ'ব, দেখাই আছোঁ। ক'ত আছে মোৰ ভাগিনীজনী ক? আৰে ক'ত আছে মোৰ ভাগিনীজনী? গুৱাহাটীত। গুৱাহাটীত? এই গাড়ীলে বল, ইয়াক উঠা, গুৱাহাটী বল, একদম উঠা উঠা উঠা।
এতিয়া লুকাই লাভ নাই। তোর কল্পনার সাগরখনত ডুবি থাকার আগতেই ভাবিব লাগিছিল যে ঘরখনত আর কোনোবা আছে, দেখিবও পারে। কেতিয়া ম্যানেজ করলি এইবিলাক? তো কিয় লাগে, মই ভবাতকৈ বেছিয়ে আগবাড়িছিল। সি প্রায় গুয়াহাটিতে থাকে, মাঝে মাঝেহে ইয়ালৈ আহে। আপনি তাক মোর হাতত দিয়ে দাও, মই ব্যবস্থা করিম তার। আপনার কন্দু আছে তো সি, আপনার এই চকুর পানি প্রতিশোধ মই লওঁ। নালাগে। বা বা দেখা মোক কি আছে, চাওঁ চাওঁ। নাই নাই, একো নাই, একো নাই, চাওঁ চাওঁ। একো নাই, একো। ৱাও, এতিয়া লুকাই লাভ নাই। তোৰ কল্পনাৰ সাগৰখনত ডুবি থকাৰ আগতেই ভাবিব লাগিছিল যে ঘৰখনত আৰু কোনোবা আছে, দেখিবও পাৰে। কেতিয়া মেনেজ কৰিলি এইবিলাক? কিয় লাগে, মই ভবাতকৈ বেছিয়ে আগবাঢ়িছো। হে ভগবান, এজনীৰ পৰা মোক বচোৱাৰ। জীৱনত প্ৰথমবাৰৰ কাৰণে মই কাৰোবাৰ লগত হাৰিছো। প্ৰথমবাৰৰ কাৰণে মোৰ চকুত কোনোবাই চকুৰ পানী আনিছে। তাক মই কেতিয়াও ক্ষমা কৰি নিদিওঁ। খবৰ কৰিছোঁ মই, সি প্ৰায় গুৱাহাটীতে থাকে, মাজে মাজেহে ইয়ালৈ আহে। আপুনি তাক মোৰ হাতত এৰি দিয়ক, মই ব্যৱস্থা কৰিম তাৰ। আপোনাক কোন আছে তো সি, আপোনাৰ এই চকুৰ পানী প্ৰতিশোধ মই লওঁ। নালাগে, ইয়াত মোক কাৰো সহায় নালাগে। যি কৰিম সব মই অকলে করিম। কিন্তু আপনি করব কি, সময়ত সকলো গম পাবি। এনেকুৱা অবস্থা করিম যে তার চৈধ্য পুরুষ কপি যাব। সি মোর পুতলার দরে ছোৱালীজনীক আঘাত করেছে, তো চাই থাক। হেল্ল' হেল্ল' সন্ধ্যা। হয়, কোনে ক'লে? মই নিহালৰ মাহী। মাহী, বেয়া নাপাব দেই, আপোনাৰ নাম্বাৰটো আচলতে মোৰ ছেভ নাছিল। একো নাই দিয়া, ভালনে তোমাৰ? আছোঁ দিয়ক, আপোনাৰ ভালনে? আছোঁ দিয়া, ভালেই। নিহাল ক'ত আছেনো? ফোন কৰি আছোঁ, ফোনটো লগা নাই। নিহালটো আজি গুৱাহাটী আহি আছে। হয় নেকি? হয়, নিহালে মোক কথাবিলাক কৈছে। তোমালোকে একদম চিন্তা নকৰিবা, সি আছে নহয়। মোৰ ভাগিনৰ ওপৰত বহুত বিশ্বাস আছে। তেখেতৰ কাৰণে আজি আমি ভালে আছোঁ। তেওঁ আমাৰ কাৰণে বহুত কৰিছে। কৰিবইতো, ভাল পাই যে তোমাক। নিহালে মনৰ কথাবোৰ কৈছে নহয়, বহুত ভাল পায় সি তোমাক। তাৰ ভালপোৱাবোৰ বুজিবলৈ চেষ্টা কৰিবা। আৰু এটা কথা, তোমালোকৰ জোৰাটো একদম পাভ জোৰা। ঠিক আছে দিয়ক, হ'ব, ৰাখিছোঁ। অ, তাৰমানে তুমি দেখোন আমাৰ ভাগিন জোঁৱাই হ'লা। ফাৰ্মেচী পালে ৰাখি দিবিচোন। কিয়, দেখা নাই তাৰ অৱস্থাটো? থেংক ইউ দাদা, থেংক ইউ, আপুনি ইমানখিনি যে ভাবিছে। আপোনাৰ জোৰ কিন্তু মানিছোঁ, তাতে আকৌ ইমান প্ৰকাণ্ড হাতখনেৰে মাৰিছে,
ভাগ্যে নমৰিল। পাহৰি যোৱা সেইবিলাক, নহলে মোৰ নিজকে বেয়া বেয়া লাগি থাকিব। দাদা, ঐখন ফাৰ্মেচী ৰাখি দিবি। ঐ ৰখা। হেল্ল' অ' দাদা, কওক। ইমান দিনৰ পাছত মোলৈ মনত পৰিল যে, কিবা সহায়? এটা মাৰ্ডাৰ কৰিবলৈ গৈ আছোঁ। সকলোৱে এইবোৰ কাম পুলিচৰ পৰা পলাই কৰে, কিন্তু মই তোক জনাই লৈছোঁ। এই দাদা, এইবোৰ কাম আপুনি কিয় কৰিব লাগে কওকচোন? মানুহ আছে নহয় মোৰ লগত। আপুনি মাত্ৰ ইংগিতটো দিয়ক। নিজ হাতেৰে মাৰিম মই তাক। সন্দেহ মোৰ ওপৰত আহিব পাৰে, আইনৰ পৰা কেনেকৈ বাচিব লাগে সেই ব্যৱস্থা তই কৰিবি। কি হ'ল, শুনা নাই নেকি? শুনিছোঁ দিয়ক। কেনেকৈ হ'ল এইবিলাক? এই পৰিছিলোঁ। পৰিলে নেকি? অঁ, কিয়? নাই মানে, পৰিলেতো এনেকুৱা নহয়, ক'ৰবাত মাৰপিট কৰি আহিছে হপায়। ঠিকেই ধৰিছে দিয়ক, কিন্তু মইহে মাৰ খালোঁ। কোনে মাৰিলে ইমান বেয়াকৈ? এই তেখেতে। ভাল মানুহ কাৰণে লৈ আহিছে, বেলেগ হোৱালেতো মাৰি পেলাই গুচি গ'ল হয়। কোৱা। মই গৈ আছোঁ দিয়া, অলপ পাছত পামগৈ। ভালদৰে আহিবা, মই ৰৈ আছোঁ। হ'ব দিয়া। হেল্ল' হেল্ল' নিহাল, চুইচ অফ, বেটাৰী নাই। আকাশী